স্বাগতম মোৰ SEBA Assam চেনেললে আজি ক্লাছ 9 ৰ এ ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰৰ অনুশীলনীৰ যিমানখিনি কোৱেশ্চন আছে সেইখিনি কৰিম আমি হিয়াৰ থিংকিং এবাউট দ্য টেক্সট এইখিনি আৰু এই লেসন 2 ৰাইটাৰৰ বিষয়ে অলপ পঢ়িবা এ ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ তেখেত কোনে লিখিছিলে ৰাইটাৰজনৰ নাম হৈছে শ্ৰুতিমালা দ্বাৰা তেখেতৰ বিষয়ে অলপ পঢ়িবা লেসনটোত ভালেখিনি কোৱেশ্চন আনসাৰ আছে লগতে গ্ৰামাৰো আছে তো গ্ৰামাৰ আৰু কোৱেশ্চন আনসাৰ গোটেইখিনি কৰিম ফাৰ্ষ্টত আমি কোৱেশ্চন আনসাৰৰ পৰা আৰম্ভ কৰোঁ তো কোৱেশ্চন আনসাৰখিনি লিখাৰ আগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা লাইক আৰু কমেন্ট এটা দি যাবা লগতে নেক্সট কোনটো লেসন লাগে তোমালোকৰ ইংলিছৰ ক্লাছ 9 ৰ এটো জনাই দিবা তো এক নম্বৰ আছে thinking about the text এখিনিৰ এক নম্বৰ আছে choose the right answer শুদ্ধ উত্তৰটো বাছি উলাব লাগে এক নম্বৰ আছে when something is conserved it is preserved destroyed এটো শুদ্ধ উত্তৰ হ'ব preserve মানে এটো লিখিব না লাগে ইয়া পাই এখিনি লকে লিখিলে হ'ল পিছৰখিনি আছে So first number is when you play an indigenous games, it is a foreign local game. Eto hobo when you play an indigenous game, it is a local game. ঠিক আছে শুদ্ধ উত্তৰ খিনি অপচন হৈ গল এতিয়া আমি 2 নম্বৰৰ answer this question in one or two short sentence. One or two short sentence or এখিনি কৰিম আমি এতিয়া তোমালোকৰ এক নম্বৰ প্ৰশ্নটো দুই নম্বৰ প্ৰশ্নটো দি আছে answer this question in one or two short sentence মই এটা কোৱেশ্চনত ইংলিশ আৰু অসমীয়া দুইটাতে এক্সপ্লেইন কৰি যাম ওপৰত ইংলিশ থাকিব তলত অসমীয়া থাকিব ইংলিশত যদি তোমালোকৰ কিবা অসুবিধা থাকে অসমীয়াটো চাব পাৰা মানে এটা বা দুটা বাক্যত উত্তৰ দিয়া এক নম্বৰ প্ৰশ্ন কি কৈছে চোৱা Why did the children wake up early in the morning? কৈছে লৰা ছোৱালীবোৰে কিয় সোনকালে শুই উঠিছিল তোমালোকে অসমীয়াটো লিখিব না লাগে অকল ইংলিশটোহে লিখিবা অসমীয়াটো মই দিছো যাতে তোমালোকে বুজি পোৱা ইয়াৰ উত্তৰটো হ'ব The children wake up early in the morning because they were too excited to sleep মানে লৰা ছোৱালীবোৰ যথেষ্ট আগ্ৰহী হৈ আছিল সেইবাবে তেওঁলোক সোনকালে শুই উঠিছিল সো 2 নম্বৰ প্ৰশ্নটো হ'ল Why is Assam unique মানে অসম কিয় অনন্য ইয়াৰ উত্তৰটো হৈছে আনসাৰ কলকে দি আছে Assam is unique with land with tea gardens ancient temples national parks historical monument etc এখিনি লিখিলে তোমালোকৰ হৈ যাব যে অসম কিয় অনন্য উত্তৰটো অসমীয়াত বুজাই দিছো যে অসমত অনেক চাহ বাগিচা পুৰণি মঠ মন্দিৰ ৰাষ্ট্ৰীয় উদ্যান আদি আছে যি অসমক অনন্য ৰূপ প্ৰদান কৰিছে ঠিক আছে পিছৰ 3 নম্বৰ প্ৰশ্নটো হৈছে What is a national park মানে ৰাষ্ট্ৰীয় উদ্যান মানে কি এটো ধুনীয়া প্ৰশ্ন আনসাৰ হৈছে A national park is a park that is used for conservation purposes মানে যিসমূহ উদ্যান সংৰক্ষণৰ উদ্দেশ্যে ব্যৱহাৰ কৰা হয় তাকে ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয় ঠিক আছে পিছৰ প্ৰশ্নটো 2 নম্বৰ প্ৰশ্ন আকৌ ৰিপিট হৈছে 3 নম্বৰ 4 নম্বৰ আছে When was Kaziranga designated a national park মানে কাজিৰঙা কিয় ৰাষ্ট্ৰীয় উদ্যানৰ আখ্যা দিয়া হয় ইয়াৰ উত্তৰ কাজিৰঙা was designated national park in 1985 মানে কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যানৰ আখ্যা দিয়া হয় ইয়াৰ উত্তৰ হৈছে কাজিৰঙা 1985 চনত ৰাষ্ট্ৰীয় উদ্যান আখ্যা দিয়া হয় 5 নম্বৰ What is the full form of UNESCO? UNESCOৰ
সম্পূৰ্ণ ৰূপটো লিখিব দিছে ইয়াৰ সম্পূৰ্ণ ৰূপটো হৈছে ফুল ফৰ্ম অফ দা ইউনেস্কো ইজ ইউনাইটেড নেশ্যনেল এডুকেশ্যনেল সায়েন্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন এইটো হৈছে ইউনেস্কোৰ সম্পূৰ্ণ ৰূপ অসমীয়াত লিখিব পাৰে অসমীয়া নালাগে বাৰু অসমীয়াত হ'লে এনেকুৱা হ'ব ইউনেস্কোৰ সম্পূৰ্ণ ৰূপ হ'ল সংযুক্ত ৰাষ্ট্ৰ শৈক্ষিক বৈজ্ঞানিক আৰু সাংস্কৃতিক সংস্থা তোমালোকক মই আকৌ কৈছোঁ ইংলিছৰ কুৱেশ্যনত অসমীয়াটো লিখি দিয়াৰ কাৰণটো যাতে ইংলিছ কুৱেশ্যন আনসাৰখিনি ভালদৰে বুজি পোৱা ঠিক আছে সেইকাৰণে মই অসমীয়াটো লিখি দিছোঁ আৰু তোমালোকে যদি কপিত উঠাব বিচাৰা তেনেহ'লে এই অসমীয়া লিখাবিলাক নুঠাবা কপিত অকল ইংলিছ লিখাখিনিহে নোট কৰিবা এতিয়া আমি 6 নম্বৰ প্ৰশ্নলৈ আহোঁ 6 নম্বৰ কি কৈছে চোৱা why was Kaziranga game sanctuary renamed Kaziranga Wildlife Sanctuary মানে কাজিৰঙা খেল অভয়াৰণ্য কিয় কাজিৰঙা অভয়াৰণ্য নাম দিয়া হৈছে ইয়াৰ উত্তৰ হৈছে Kaziranga Game Sanctuary was named Kaziranga Wildlife Sanctuary because the word game also means animal hunted for sport and food which is not appropriate for a park meant to conserve animals. মানে কাজিৰঙা খেল অভয়াৰণ্য নাম দিয়া হৈছে কাৰণ খেল শব্দটোৱে জীৱ-জন্তু খাদ্য বা খেল বিনোদনৰ বাবে শিকাৰ কৰাটো বুজায় যি সংৰক্ষণৰ উদ্দেশ্য থকা উদ্যানৰ বাবে উপযুক্ত নহয় 7 নম্বৰ প্ৰশ্ন what does the rhinoceros eat মানে গড়ে কি খায় answer হ'ব the rhinoceros eat only grasses মানে ঘৰে 8 নম্বৰ আছে one their way to Joysagar they crossed a stone bridge what is the name of bridge শিৱসাগৰলৈ যোৱা পথত তেওঁলোকে এখন শিলৰ দলং মানে পাৰ কৰিছিল তো সেই দলংখনৰ ব্ৰিজখনৰ নাম লিখিব দিছে ইয়াৰ আনসাৰ হৈছে the name of this bridge is Silchar Saku or Namdang Stone Bridge মানে দলংখনৰ নাম আছিল নামডাঙৰ শিলৰ সাঁকো 9 নম্বৰ প্ৰশ্ন name the 3 temples on the bank of the Joysagar tank মানে শিৱসাগৰ পুখুৰীৰ পাৰত অৱস্থিত মন্দিৰ তিনিটাৰ নাম লিখা ইয়াৰ উত্তৰ the 3 temples on the bank of Joysagar tank are Shiva Dol, Vishnu Dol and Devi Dol এই তিনিটা নাম এটা হৈছে শিৱসাগৰ পুখুৰীৰ পাৰত অৱস্থিত মন্দিৰ তিনিটাৰ নাম হৈছে শিৱ দল বিষ্ণু দল আৰু দেৱী দল 10 নম্বৰ প্ৰশ্ন who built the ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল ইয়াৰ আনসাৰ হ'ব আহোম কিং Pramatta Singh built the ৰংঘৰ মানে আহোম ৰজা প্ৰমত্ত সিংহই ৰংঘৰ নিৰ্মাণ কৰিছিল এতিয়া কোৱেশ্চন আমাৰ শৰ্ট কোৱেশ্চনখিনি গুচি গ'ল 1 পৰা 10 টালৈকে এতিয়া আছে fill in the blank খালি ঠাই পূৰ কৰা 1 নম্বৰ আছে well in 1904 Desh visited Kaziranga ইয়াৰ খালি ঠাইটোত হ'ব আনসাৰ আছে well in 1904 Mary Curzon এই খালি ঠাইত হ'ব Mary Curzon এইটো হৈছে আনসাৰ Mary Curzon visited Kaziranga মানে পিছৰ 2 নম্বৰ আছে the Namdang stone bridge was built by the Ahom king ইয়াৰ খালি ঠাইত লিখিবা দেশ আছে এটা হ'ব Rudra Singha the Namdang stone bridge was built by the Ahom king Rudra Singha to হ'ব ইয়াৰ fill in the blank মানে ইয়াৰ উত্তৰ নামদাং শিলৰ সাঁকো আহোম ৰজা ৰুদ্ৰ সিংহই সাজিছিল 3 নম্বৰ Sukafa made Desh his first capital Sukafa made Charaideu to হৈছে খালি ঠাই Charaideu his first capital মানে Sukafai Charaideuত তেওঁৰ প্ৰথম ৰাজধানী প্ৰতিষ্ঠা কৰিছিল তো Charaideu to হ'ব ইয়াৰ আনসাৰ খালি ঠাই তোমালোকে কি লিখিবা
Charaideu. 4 নম্বৰ প্ৰশ্ন answer this question in a short paragraph. সমতুকা লিখিব দিছে মানে মই সমতুকাখিনি ইমান দীঘল কৰা নাই একেবাৰে ছুটিও কৰা নাই যেহেতু চাই ল'বা তোমালোকে 1 নম্বৰ আছে write briefly the history of Kaziranga as a protected area মানে কাজিৰঙা সংৰক্ষিত এলেকাৰ ইতিহাসৰ চমু বিৱৰণ দিয়া আনসাৰটো ইমান ডাঙৰ হ'ব বেছি ডাঙৰ নহয় মই সৰু কৰি দেখাই দিছো বাস ইমানখিনি আনসাৰ ইমানখিনি তো বেছি ডাঙৰ নহয় তোমালোকে লিখি ল'ব পাৰিবা ধুনীয়াকৈ মুখস্থ কৰি ল'ব পাৰিবা এই আনসাৰটো হৈছে The history of Kaziranga as a protected area can be traced back to 1904. In 1904, Mary Curzon, wife of Lord Curzon of India, visited Kaziranga. She had heard that Kaziranga was famous for rhinos, but she could not find a single rhino there. She requested her husband to take measure immediately to protect the rhinos. Soon after, in 1905, the Kaziranga proposed reserve forest was created. Slowly, the park grew in size. In 1916, it was named Kaziranga Game Sanctuary. Visitors were allowed to enter the park. Hunting was strictly prohibited. Then in 1950 the name was again changed because game also means animals hunted for sports and food, which is not appropriate for a park to conserve animals. Then it was renamed as Kaziranga Wildlife Sanctuary in 1950 by P.D. Stretchy. The forest conservationist of that time. It was in 1974 only that Kaziranga was designated a national park. It is Beehive. Designated a national park. And here to অসমীয়া দিছো এক্সপ্লেইন কৰি কাজিৰঙা সংৰক্ষিত এলেকাৰ ইতিহাস 1904 চনৰ পৰা আৰম্ভ হৈছিল বুলি ক'ব পাৰি মেৰী কাৰ্জন সেই সময়ৰ ব্ৰিটিছ উচ্চ বিষয়া লৰ্ড কাৰ্জনৰ পত্নীয়ে কাজিৰঙা দৰ্শনৰ বাবে আহিছিল তেওঁ কাজিৰঙা গড়ৰ বাবে বিখ্যাত বুলি শুনিছিল কিন্তু তেওঁ তাত এটাও গড় দেখা নাপালে তেওঁ নিজৰ স্বামীক তৎক্ষণাত গড় সংৰক্ষণৰ ব্যৱস্থা হাতত ল'বৰ বাবে অনুৰোধ কৰিলে তাৰ পাছত 1905 চনত কাজিৰঙা প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চল গঠন আৰম্ভ হয় লাহে লাহে উদ্যানৰ আকাৰ বাঢ়ি আহিছিল 1916 চনত ইয়াক কাজিৰঙা খেল অভয়াৰণ্য হিচাপে নামকৰণ কৰা হয় দৰ্শনাৰ্থীসকলে সোমাবলৈ অনুমতি দিয়া হৈছিল শিকাৰ কৰাৰ অনুমতি নাছিল আকৌ 1950 চনত ইয়াৰ নাম সলনি কৰা হৈছিল কাৰণ খেল শব্দটোৱে জীৱ-জন্তু খাদ্য বা বিনোদনৰ বাবে শিকাৰ কৰাটো বুজাইছে যি এখন সংৰক্ষণ উদ্যানৰ বাবে উপযুক্ত নহয় তাৰ পাছত ইয়াক 1950 চনত সেই সময়ৰ বন সংৰক্ষণ বিষয়ে পি.ডি. ষ্ট্ৰেচিয়ে কাজিৰঙা অভয়াৰণ্য নামেৰে পুনৰ নামকৰণ কৰে 1974 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ৰূপে প্ৰতিষ্ঠিত কৰা হয় অসমীয়াটো তোমালোকে বুজি পোৱাৰ কাৰণে ইংলিছখিনি বুজি পোৱাৰ কাৰণে মই অসমীয়াটো লিখি দিছো হা তো তোমালোকে অসমীয়াখিনি কপিত আকৌ লিখি নলবা এতিয়া আমি 2 নম্বৰ প্ৰশ্নলৈ যাওঁ 2 নম্বৰত কি আছে চোৱা ৰাইট এ শৰ্ট নোট অন তলাতল ঘৰৰ বিষয়ে চমুকৈ লিখিব দিছে এই উত্তৰটো হৈছে তলাতল ঘৰ is situated at Joysagar district. It was an ancient place of the Ahom and the largest of all Ahom, architecture of which only remains are left.
The foundation of Talatal Ghar was laid by King Rudra Singha. It had 4 stories above the ground and 3 stories underground. There were 2 secret tunnels, one which was 16 km long, lead to the Gorgao place, and the other which was 3 km long, lead to the Dikhou River. মানে তলাতল গড় শিৱসাগৰ জিলাত অৱস্থিত ই আহোমসকলে ৰাজ হাউলি আছিল আৰু সমগ্ৰ আহোম স্থাপত্যকলাৰ আটাইতকৈ বৃহৎ উদাহৰণ যাৰ বৰ্তমান কেৱল অৱশেষ সমূহে পোৱা যায়। ইয়াৰ প্ৰতিষ্ঠা আহোম ৰজা ৰুদ্ৰসিংহই কৰিছিল। ইয়াৰ মাটিৰ ওপৰত 4টা মহলা আৰু মাটিৰ তলত 3টা মহলা আছিল। ইয়াত 2টা গোপন সুৰুঙো আছিল, এটা 16 কিলোমিটাৰ দীঘল যি গড়গাঁও ৰাজপ্ৰসাদলৈ গৈছিল আৰু আনটো 3 কিলোমিটাৰ দীঘল যি দিখৌ নদীলৈ গৈছিল। এতিয়া 3 নম্বৰ প্ৰশ্নলৈ আহা, ৰাইট এ নোট অন চৰাইদেউ মৈদাম, মানে চৰাইদেউ মৈদামৰ বিষয়ে লিখিব লাগে। ইয়াৰ আনসাৰটো Moidam was a burial ground of the Ahom kings and nobles. Many royal graveyards still exist in this place. The hillock of Charaideu was considered to be sacred by the people of the Ahom. Then they believed this place to be the home of their ancestral gods. These have temples just like the Pyramid of Egypt. Moidam are fascinating Ahom architecture. মানে মৈদাম হৈছে আহোম ৰজাৰ উচ্চ পদস্থ বিষয়াসকলৰ মৃতদেহ সমাধিস্থ কৰা ঠাই। এই ঠাইত এতিয়াও বহু ৰাজকীয় কবৰ পোৱা যায়। চৰাইদেউ পাহাৰৰ টিলাত আহোমসকলে পবিত্ৰ বুলি গণ্য কৰিছিল। তেওঁলোকে বিশ্বাস কৰিছিল যে এই ঠাইটো তেওঁলোকৰ পূৰ্বপুৰুষ দেৱতাৰ বাসস্থান। এই মৈদামসমূহৰ কোঠাবোৰ ইজিপ্তৰ পিৰামিডৰ দৰে। মৈদামসমূহ এক আকৰ্ষণীয় আহোম স্থাপত্যকলাৰ নিদৰ্শন। পিছত থিংকিং এবাউট লেংগুৱেজ, এইখিনি গ্ৰামাৰ পৰি যা। চেঞ্জ দ্য ফলোইং চেণ্টেন্স ফ্ৰম ডাইৰেক্ট টু ইনডাইৰেক্ট স্পীচ, মানে প্ৰত্যক্ষ ইনডাইৰেক্ট স্পীচ, মানে প্ৰত্যক্ষৰ পৰা পৰোক্ষলৈ সলনি কৰা। 1 নম্বৰ আছে ডু ইউ নো কাজিৰঙা ইজ এ ৱৰ্ল্ড হেৰিটেজ চাইট দেয়াৰ ফাদাৰ ছেইড, মানে তোমালোকে জানানে যে কাজিৰঙা পৃথিৱীৰ এক ঐতিহ্যপূৰ্ণ ঠাই, সিহঁতৰ দেউতাকে সুধিছিল। ইয়াৰ উত্তৰটো হ'ব দেয়াৰ ফাদাৰ আস্কড whether they know Kaziranga was a world heritage site. মানে সিহঁতৰ দেউতাকে সুধিছিল যে সিহঁতে কাজিৰঙা পৃথিৱীৰ এক ঐতিহ্যপূৰ্ণ ঠাই বুলি জানা নাই। পিছৰ 2 নম্বৰ 1 hour away we can stay for a night at Kaziranga their mother suggested. মানে ইয়াত কৈছে যে আমি যাওঁতে এৰাতি কাজিৰঙাত কটাব পাৰোঁ, সিহঁতৰ মাকে পৰামৰ্শ দিলে। ইয়াৰ আনসাৰটো হ'ব Their mother suggested that they could stay for night at Kaziranga on their way. তেওঁলোকে যাতে এৰাতি কাজিৰঙাত কটাব পাৰে বুলি মাকে পৰামৰ্শ দিলে। পিছৰ 3 নম্বৰ আছে Can we go to see the rhino now? লোহিত asks. মানে আমি গড় চাবলৈ এতিয়া যাব পাৰোনে? লোহিতে সুধিছিল। ইয়াৰ উত্তৰটো হ'ব লোহিত asked if they could go to see rhino then ঠিক আছে see the rhino then, তো ইয়াৰ আনসাৰটো হৈছে এইটো। আৰু 3 নম্বৰ কৈছে Can we go to see the rhino now? লাচি এইটো ৰিপিট হৈছে বাৰু। পিছৰ 4 নম্বৰ এইখিনিয়ে লাষ্ট, বুজিলা। পিছৰ প্ৰশ্নলৈ আহোঁ। পিছৰ এই দুইটো চোৱা তোমালোকে। Here are some sentence for the page. Choose the words from the bracket which can be substitute for the italicized word in the sentence. মানে কৈছে যে তলত কিছুমান শব্দ দিয়া আছে from the page দিয়া আছে, তলত থকা বেকাকৈ থকা শব্দবিলাক এইকেইটা বেকাকে আছে, চোৱা ধ্যান দি চালে চাবা কিছুমান লিখা বেকাকে আছে। এই বেকাকে থকা শব্দবিলাক উপযুক্ত শব্দৰে
সলনি কৰি লিখিব দিছে তো এক নম্বৰত আছে they checked in at a hotel that had a large compound ইয়াত চোৱা চেকটো বেকাকে আছে এই চেকটোৰ সলনি উপযুক্ত ইয়াত দুটা শব্দ আছে এটা শুদ্ধ হ'ব কোনটো শুদ্ধ হ'ব এটো হ'ব ৰেজিষ্টাৰ্ড ঠিক আছে ৰেজিষ্টাৰটো বহাই দিবা এই চেকৰ সলনি এটো কাটি কিনে ৰেজিষ্টাৰ বহাই দিবা শুদ্ধ হৈ যাব 2 নম্বৰ she requested her husband to take measure immediately to protect the rhinos ইয়াত take measure আছে এটো শুদ্ধ ইয়াৰ দুটা দি আছে ইয়াৰ পৰা এটা শুদ্ধ হ'ব take step বা calculate তে শুদ্ধ উত্তৰটো হ'ব take step মানে she requested her husband to take step immediately to protect the rhinos এনেকৈ তোমালোকে লিখিবা হেতু হৈছে শুদ্ধ পিছত আকৌ 3 নম্বৰ আছে further in the spotted a deer এটো আছে dot আৰু so ঠিক আছে এই spotted to বেকাকে আছে further in the spotted a deer এটো হ'ব so a deer এটো কাটি দিবা এৰা জাগাত কি লিখিবা so a deer 4 নম্বৰ আছে in the heart of the town was the SEBA tank the heart আছে the heart tour দুটা অপচন আছে ইয়াৰ পৰা এটা শুদ্ধ হ'ব এটা আছে center of এটা আছে mind of ঠিক আছে তে শুদ্ধটো হ'ব center of টো হ'ব শুদ্ধ এটা এনেকৈ লিখিবা in center of the town was the SEBA tank 5 নম্বৰটো আছে চোৱা the madams have two bowls just like the pyramid in Egypt এটা আছে burial chambers আৰু আছে jam শুদ্ধটো হ'ব burial মানে এনেকৈ লিখিবা বেকা জায়গাটো আছে bowls তো শুদ্ধটো হ'ব the madams have two tomb burial just like the pyramid in Egypt হৈ গ'ল পিছৰ 3 নম্বৰখিনি ভাৰ্বৰ হেৰি আছে 3-4 এটা বলা আমি 3 নম্বৰ প্ৰশ্নখিনি কৰোঁ প্ৰশ্ন আছে verbs of reporting are used to order report statement thought intention question apology request and so on মানে এইকেইটা ৰিপৰ্টিং ভাৰ্ব বুলি কোৱা হয় মানে আদেশ বক্তব্য চিন্তা মনোভাৱ প্ৰশ্ন ক্ষমা অনুৰোধ আদি প্ৰতিবেদন কৰা ক্ৰিয়া তো ইয়াত ৰিপৰ্টিং ভাৰ্ব তলত দিয়া আছে আন্ডাৰলাইন দ্য ভাৰ্ব অফ ৰিপৰ্টিং ইন দ্য ফলোইং সেন্টেন্স মানে তলত দিয়া বাক্যসমূহত তেনে ক্ৰিয়া মানে ৰিপৰ্টিং ভাৰ্ববিলাক চিনাক্ত কৰা প্ৰশ্ন দিয়া থাকিব তাত ৰিপৰ্টিং ভাৰ্ববিলাক চিনাক্ত কৰিব লাগিব তে মই আনসাৰটো এনেকা দিছো ডাইৰেক্ট কোৱেশ্চনখিনি গোটেইখিনি বহোৱা নাই আনসাৰটো দি দিছো আৰু ৰিপৰ্টিং ভাৰ্ব যোন তেনেকে 1 নম্বৰ প্ৰশ্নটোত ৰিপৰ্টিং ভাৰ্ব হৈছে এক্সপ্লেইনড এটো মই ডাৰ্টকে কলাকে দি দিছো 2 নম্বৰত আছে played হেনেকা 1 নম্বৰ আছে their father had explained to them this bridge is named after the Ahom general Kalia Bhumara Fukan ঠিক আছে explain to হ'ব reporting verb 2 নম্বৰত আছে what's there to see in SEBA let's go to uncle's house in Tezpur instead Lasit pleased to he pleased to হ'ব ইয়াৰ উত্তৰ 3 নম্বৰ প্ৰশ্নত আছে on our way we can stay for night at Kaziranga dear mother suggested is a suggested কলাকে ডাঙৰকে দিয়া হৈছে ইয়াৰ তলত তোমালোকে কোৱেশ্চনটো এনেকা আনসাৰ কোৱেশ্চনটো নিচিনা সেম লিখিবা আনসাৰ লিখি তলত এনেকা স্থানে দিবা পাস হৈ গ'ল 4 নম্বৰ প্ৰশ্নটো হ'ল can we go to see the rhino now Lasit asked he asked to হ'ব reporting verb মানে asked to হৈছে তোমাৰ ইয়াৰ আনসাৰ 5 নম্বৰ look Lohit shouted excitedly there's a rhino reporting verb to হ'ব shouted to হৈছে reporting
verb. 6 নম্বৰ আছে wow. Krishna exclaimed looking toward the binocular. There's another rhino in the water. এই যে exclaimed আছে সেইটো কলাকে দিয়া আছে যে